হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু মাই ইউটিউব চেনেল মই ভিডিঅ' তৈয়াৰ কৰিছোঁ যাতে গণিত তোমালোকে অতি সহজে বুজি পোৱা গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাবা গণিত বুজি পোৱাৰ লগতে তোমালোকৰ বেচিক কনচেপ্টটো ক্লিয়াৰ হ'ব কুৱেন নাম্বাৰ ওৱান তলৰ সংখ্যাকেইটাৰ বৰ্গ সংখ্যাৰ এককৰ স্থান কি হ'ব অৰ্থাৎ এই প্ৰশ্নটো কৈছে ইয়াতে যিকেইটা সংখ্যা দিয়া আছে যদি সিহঁতৰ বৰ্গ কৰা সেই বৰ্গৰ এককৰ স্থান কি হ'ব এতিয়া প্ৰথম কুৱেশ্যনটো টু হাণ্ড্ৰেড ছেভেনটি টু ইয়াতে কৈছে যদি টু হাণ্ড্ৰেড ছেভেণ্টি টুৰ বৰ্গ কৰা বৰ্গ মানে এইটো অৰ্থাৎ টু হাণ্ড্ৰেড ছেভেণ্টি টু ইনটু টু হাণ্ড্ৰেড ছেভেণ্টি টু এইটো পূৰণ কৰিলে যি সংখ্যাটো পাবা সেইটো হৈছে টু হাণ্ড্ৰেড ছেভেণ্টি টুৰ বৰ্গ কিন্তু আমাক সেই সম্পূৰ্ণ সংখ্যাটো নালাগে মাক কৈছে এইটো যে বৰ্গটো যে পাবা সেই বৰ্গটোৰ এককৰ স্থান কি হ'ব মানে লাষ্টৰ অংকটো কি হব লাষ্টৰ অংকটো গম পোৱা যায় এইটো পূৰণ কৰিলে কি আহিব চাৰি তোমালোকে এই সংখ্যা দুটা পূৰণ কৰিলে যি উত্তৰটো পাবা চাবা লাষ্টত চাৰিয়ে থাকিব আৰু ইয়াতে এইটোৱে বিচাৰিছে বৰ্গ সংখ্যাৰ এককৰ স্থান একদম সোফালে যিটো অংক হয় সেইটো একক হয় গতিকে ইয়াৰ এনচাৰ হ'ব ফ'ৰ

সংখ্যাটো যি নহওক লাষ্টৰ অংকটো হ'ব ওৱান অৰ্থাৎ এককৰণটো ইয়াৰ হ'ব ওৱান এইটো ফ'ৰ হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেডৰ যদি স্কোটাৰ কৰা হয় এইটো একদম সহজ চাই লান্ড্ৰেড তাৰ স্কোয়াৰ অৰ্থাৎ ফ'ৰ হাণ্ড্ৰেড ইণ্টু ফ'ৰ হাণ্ড্ৰেড এই দুটা পূৰণ কৰিলে হ'ব ফ'ৰ ইনটু ফ'ৰ ছিক্সটিন চাৰে এইটো জিৰ' এইটো চাই ল এই সংখ্যাটো লাষ্টৰ অংক কি আহিব মইতো ইয়াতে বৰ্গ কৰি দিছোঁ কিন্তু বৰ্গ নকৰাকৈ কেনেকৈ গম পোৱা যায় ফ'ৰ হাণ্ড্ৰেড ইণ্টু ফ'ৰ হাণ্ড্ৰেড ইয়াৰ লাষ্টৰ অংক লাষ্টৰ অংক জিৰ' জিৰ' ইনটো জিৰ' জিৰ' চাই ল' জিৰ' পাইছোঁ আৰু মই ইয়াতে একচুৱেল বৰ্গ কৰোঁতে লাষ্টত কি পাইছোঁ এই জিৰ' পাইছোঁ গতিকে একচুৱেল বৰ্গ নকৰাকৈ এনেকৈ লাষ্টৰ অংক দুটা ফোন কৰি গম পোৱা যায় গতিকে ইয়াৰ এনচাৰ হ'ব জিৰ' এতিয়া আমি চাওঁ নেক্সট নেক্সট আছে টু 2637 থ্রি যদি বর্গ করা হয় অর্থাৎ টু যদি আমি দুবার মাল্টিপ্লাই করু সেটা হলে যে সংখ্যাটা পাও সেটা হচ্ছে বর্গ সেই বর্গর এককর স্থান লাস্টর অঙ্কটা হবো এই লাস্টর অঙ্ক দুটা পূরণ করে গম্প নাইন আমি নাইন হবো নাইন কুৱেন নাম্বাৰ টু তলৰ সংখ্যা পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি এই প্ৰশ্নটোত কৈছে পূৰ্ণবৰ্গ নহয় পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি ইয়াৰ এইকেইটা পূৰ্ণবৰ্গ হয় নে নহয় চাব নালাগে পূৰ্ণবৰ্গ নহয় বুলি কৈয়ে দিছে খালি আমাক লিখিব লাগিব পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ এতিয়া কোনো সংখ্যা পূৰ্ণবৰ্গ নহয় এইটো অতি সহজে গম পোৱা যায় মই দুটা লাইন লিখি দিম তোমালোকে মনত ৰাখিবা কোনো পূৰ্ণবৰ্গৰ শেষৰ অংক টু থ্ৰী ছেভেন এইট হ'ব নোৱাৰে এইটো এটা আৰু এটা বাক্য তোমালোকে মনত ৰাখিবা কোনো পূৰ্ণবৰ্গৰ শেষত অযুগ্ম শূন্য থাকিব নোৱাৰে মই ইয়াতে কি লিখিছো আকৌ এবাৰ চাই লোৱা কোনো পূৰ্ণবৰ্গ সংখ্যাৰ পূৰ্ণবৰ্গৰ শেষৰ অংক টু থ্ৰী ছেভেন এইট হ'ব নোৱাৰে তাৰমানে কোনো সংখ্যাৰ শেষৰ অংক যদি টু থাকে সেইটো পূৰ্ণবৰ্গ নোহোৱাটো চিয়'ৰ আকৌ কোনো সংখ্যাৰ শেষৰ যদি থ্ৰী থাকে সেই সংখ্যাটো পূৰ্ণবৰ্গ হ'ব নোৱাৰে কিন্তু থ্ৰী থাকিলে যে পূৰ্ণবৰ্গ হ'ব সেইটোও নহয় কিন্তু থাকে থ্ৰী থাকিলে যে নহয় এইটো চিঅৰ একেদৰে কোনো সংখ্যাৰ শেষৰ ছেভেন আৰু এইট থাকিলে সেইবিলাকো পূৰ্ণবৰ্গ হ'ব নোৱাৰে তেতিয়াহ'লে আৰু এটা হৈছে শেষৰ ফালে যদি জিৰ' থাকে মনত ৰাখিবা কোনো পূৰ্ণবৰ্গৰ শেষত অযুগ্ম শূন্য থাকিব নোৱাৰে মানে লাষ্টৰ ফালে অযুগ্ম শূন্য থাকিব নোৱাৰে অযুগ্ম যদি শূন্য থাকে তেতিয়াহ'লে এইটো পূৰ্ণবৰ্গ নহ'ব লাষ্টৰ ফালে হয় দুটা শূন্য থাকিব নাইবা চাৰিটা নাইবা ছয়টা এই ধৰণৰ যুগ্ম সংখ্যক শূন্য থাকিব লাগিব আৰু এতিয়া এইকেইটা তোমালোকে চোৱা উত্তৰকেইটা তোমালোকে লিখিব পাৰিবা এতিয়া এইটো কিয় পূৰ্ণবৰ্গৰ সংখ্যা নহয় কাৰণ ইয়াৰ লাষ্টৰ অংক ছেভেন আৰু মই ইয়াতে লিখিছোঁ পূৰ্ণভোগৰ শেষৰ অংক ছেভেন হ'ব নোৱাৰে সেইকাৰণে এইটো পূৰ্ণভোগ নহয় টু নম্বৰৰ এন্সাৰ কি হ'ব ছেভেন নাইন টু এইট চাই লাৰ লাষ্টৰ অংক মানে শেষৰ অংক এইটো আছে এইট যদি শেষৰ অংক এইট হয় সেই সংখ্যাটো পূৰ্ণবৰ্গ হব নোৱাৰে থ্ৰী নম্বৰ চাই লেখৰ অংক টু শেষৰ অংক টু থাকিলেও পূৰ্ণবৰ্গ হব নোৱাৰে এতিয়া চাৰি নম্বৰ চোৱা ইয়াত আছে জিৰ' এতিয়া কেইটা জিৰ' এটা জিৰ' এটা জিৰ' মানে অযুগ্ম সংখ্যক জিৰ' মই ইয়াতে লিখিছো কোনো পূৰ্ণবৰ্গৰ শেষত অযুগ্ম শূন্য থাকিব নোৱাৰে মানে শূন্য যিহেতু এটা আছে এটা তিনিটা পাঁচটা এই ধৰণে অযুগ্ম সংখ্যক শূন্য থাকিব নোৱাৰে থাকিব লাগিব হয় দুটা নাইবা চাৰিটা নাইবা ছয়টা এই গেটাৰ এইধৰণে লিখিবা এইটো পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ এককৰ পূৰ্ণবৰ্গ নহয় দুই নম্বৰটো পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণটো কৈয়ে দিছো এককৰ স্থানত এইট থাকিলে পূৰ্ণবৰ্গ নহয় থ্ৰী নাম্বাৰ টু একে ধৰণে এককৰ স্থানত টু থাকিলে পূৰ্ণবৰ্গ নহয় চাৰি নাম্বাৰ টু কি হ'ব সংখ্যাটোৰ সুফালে অযুগ্ম সংখ্যক শূন্য থাকিলে পূৰ্ণবৰ্গ নহয় কশ্চন নাম্বাৰ থ্ৰী তলৰ সংখ্যা কেইটাৰ বৰ্গ কিমান হ'ব অৰ্থাৎ ইয়াতে কৈছে

ফ'ৰ নম্বৰ পূৰণ কৰিব লাগিব পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা ইয়াতে কৈছে এই সংখ্যাকেইটাৰ বৰ্গমূল নিৰ্ণয় কৰিব লাগিব কিন্তু মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে এতিয়া মৌলিক উৎপাদক বিশ্লেষণ কি মই এটা কশ্চয়ন

যিমান কেইটা মৌলিক উৎপাদক আছে মৌলিক সংখ্যাৰে হৰণ যায় তেনেকুৱা সংখ্যা হৈছে মৌলিক উৎপাদক যেনে এইটো হৰণ যাব এইট ইনটু টুন এইটো এগেইন চাই লোৱাটো হৰণ যাব ফ'ৰ ফ'ৰ ওৱান এগেইন এইটো চোৱাটো থ্ৰী দি যাব থ্ৰী ওৱান যা থ্ৰী ফ'ৰটিন থ্ৰী ফ'ৰ যা টুৱেলভ থ্ৰী ছেভেন যা টুৱেণ্টি ওৱান এইটো এগেইন

বৰ্গমূল হৈছে দুটা উৎপাদকৰ পৰা এটা লিখা মানে ইয়াৰ বৰ্গমূল হৈ গল এই দুটাৰ পৰা এটা লিখা মানে বৰ্গমূল এই দুটাৰ পৰা এটা লিখা মানে বৰ্গমূল যদি পূৰণ কৰো টু ইনটু থ্ৰী ফি টু অৰ্থাৎ এই সংখ্যাটোৰ বৰ্গমূল হৈছে ফৰ্টি টু আৰু কি পদ্ধতি ব্যৱহাৰ কৰিলো আমি ইয়াৰ মৌলিক উৎপাদক যেনেকে টু থ্ৰী ছেভেন এইবিলাক হৈছে মৌলিক উৎপাদক টু নাইন টু ওৱান ছিক্স আমি বৰফ চিন দিব লাগিব নাইন টু ওৱান ছিক্স চাই দিয়ক এই সংখ্যাটো দুইৰে হৰণ যাব দুইৰে হৰণ কৰিলে এইটো ফ'ৰ ছিক্স জিৰ' এইট হ'ব টু দি টু থ্ৰী জিৰ' ফ'ৰ এগেন টু দি যাব ওৱান ওৱান ফাইভ টু এগেন টু দি যাব ফাইভ ছেভেন ছিক্স যাব টু এইট এইট টু দি যাব ওৱান ফ'ৰ ফ'ৰ টু দি যাব দি যাব থাৰ্টি টু দি যাব দি যাব নাইন তাৰপিছত থ্ৰী থ্ৰী এতিয়া চাই লোৱা ইয়াতে আমি কিন্তু বহুত কেইটা টু পাইছো এতিয়া মই কেইটা মচি দিব লাগিব কিন্তু ইয়াতে ইমান জেগাই নাই ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট নাইন টেন দশটা দুই পাইছো টু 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 এক দুই তিন চার পাঁচ টু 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 তারপর আছে 3 ইন্টু <try> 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 3. এটা দুটা এটা মানে বর্গমূল এই দুটা পর যদি এটা লিখে বৰ্গমূল এই দুটাই মিলি এটা এই ইয়াৰ পৰা এটা ইয়াৰ পৰা এটা আৰু ইয়াৰ পৰা এটা এইকেইটা যদি পূৰণ কৰোঁ আমি যি পাম সেইটোৱেই বৰগমূল থ্ৰী ইণ্টু টু ছিক্স ছিক্স ইন্টু টু টুৱেলভ টুৱেলভ ইণ্টু টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ ইন্টু টু ফ'ৰ্টি এইট ফ'ৰ্টি এইট ইনটো টু নাইণ্টি ছিক্স অৰ্থাৎ এই সংখ্যাটোৰ বৰগমূল হৈছে নাইণ্টি ছিক্স থ্ৰী নাম্বাৰ ইয়াতে আছে ছেভেন ছেভেন ফ'ৰ ফ'ৰ ইয়াৰো বৰ্গমূল গতিকে আমি এইটো বৰ্গমূল চিনটো দিব লাগিব এতিয়া আমি চাম যে ইয়াৰ মৌলিক উৎপাদক কি কি আছে ছেভেন ছেভেন ফ'ৰ ফ'ৰ দুই দি হৰণ যাব থ্ৰী এইট ছেভেন টু আকৌ টু দি যাব ওৱান নাইন থ্ৰী ছিক্স টু দি নাইন ছিক্স এইট টু দি ফ'ৰ এইট ফ'ৰ টু দি টু ফ'ৰ টু টু দি ওৱান টু ওৱান ইলেভেন দি যাব ইলেভেন ইণ্টু ইলেভেন এতিয়া আমি যদি এইটো ইয়াৰ গোটেইকেইটা মৌলিক উৎপাদন লিখোঁ এইটো আছে এক দুই তিনি চাৰি পাঁচ ছয়টা দুই আছে টু ইণ্টু টু ইণ্টু টু ইণ্টু টু ইণ্টু টু ইনু টু দুটা ইলেভেন আছে ইনটু ইলেভেন ইনটু ইলেভেন এতিয়া চোৱা মই যদি দুটাৰ পৰা এটা লিখো দুটাৰ পৰা এটা লিখা মানে বৰগমূল এই দুটাৰ পৰা এটা লিখা মানে এটা বৰগমূল হৈ গ'ল আৰু এই দুটাৰ পৰা এটা এই দুটাৰ পৰা টু ইনটু টু ফ'ৰ ফ'ৰ ইনটু টু এইট এইট ইনটু ইলেভেন এইটি এইট অৰ্থাৎ এই সংখ্যাটোৰ বৰগমূল হৈছে এইটি এইট ফ'ৰ নম্বৰ আছে নাইন এইট জিৰ' ওৱান তো ইয়াৰ বৰগুড় কি হ'ব একে দ্বাৰা নাইন এইট জিৰ' ওৱান ইয়াৰ যদি আমি মৌলিক উৎপাদক ফাইন কৰোঁ এইটো তিনি দি হৰণ যাব থ্ৰী থ্ৰী যা নাইন থ্ৰী টু যা ছিক্স থ্ৰী এইটিন থ্ৰী যা এঘন এইটো থ্ৰী দি যাব ওৱান জিৰ' এইট নাইন এঘণ্ড এইটো থ্ৰী দি যাব থ্ৰী থ্ৰী যা নাইন থ্ৰী ছিক্স ডা এইটিন থ্ৰী যা নাইন এতিযা এগেন ই 3 দিয়ে যাব 3 1 2 1 11 দিয়ে যাব 11 ইনটু 11 এটি যে কেটা পালো আমি লাগিব দিবা 1 টু 3 সাইডে পুরন তিন দুটো ইলেভেন পাইছো ইলেভেন ইলেভেন এটা হইছে বর্গমূল সিন আমি দুটা উৎপাদকৰ পর যদি এটা লিখি সে বর্গমূল এই দুটার পর এটা লিখি এই এটা আৰু এই দুটা ইলেভেনৰ পৰা এটা ইলেভেন থ্ৰী ইন থ্ৰী জিৰ' ওৱানৰ কুৱেশ্যন সৰু কি সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব ইয়াতে কৈছে এই তলত যি সংখ্যাবোৰক আছে সেই সংখ্যাবোৰৰ লগত আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে সেই সংখ্যাবোৰ এক একটা পূৰ্ণবৰ্গ হে চোৱা ইয়াৰ সমাধান কি পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব আমি অতি সহজে গম পাম আমি প্ৰথমে লিখো ওৱান ফাইভ টু ফাইভ ইকুৱেল টু এইকেইটাৰ মৌলিক উৎপাদকবোৰ নিৰ্ণয় কৰো ওৱান ফাইভ টু ফাইভ এইটো ফাইভ দি হৰণ যাব ফাইভ জি যদি হৰণ কৰোঁ আৰু যদি আমি কি লিখিব লাগিব এই সংখ্যাটো লিখিম ফাইভ ইনটু ফাইভ ইনটু এতিয়া তোমালোকে শোৱা ইয়াতে দুটা ফাইভ আছে কিন্তু এটা ছিক্সটি ওৱান আছে তো এনেকৈ যদি দুটা দুটা থাকে তাৰমানে পূৰ্ণবৰ্গ হয় কিন্তু ইয়াতে এটা ছিক্সটি ওৱান আছে তাৰমানে এইটো পূৰ্ণবৰ্গ নহয় ত' এইটো পূৰ্ণবৰ্গ কেতিয়া হ'ব যদি ইয়াতে আৰু এটা পূৰণ কৰা যায় তেতিয়াহ'লে এইটো পূৰ্ণবৰ্গ হ'ব একচুৱেলি ইয়াতে পূৰণ কৰা মানে কি এই সংখ্যাটো পূৰণ কৰা অৰ্থাৎ আমি গম পালো ইয়াতে আৰু এটা ছিক্সটি ওৱান পূৰণ কৰিব লাগিব তেতিয়া সংখ্যাটো পূৰ্ণবৰ্গ হব তো আমাৰ এনচাৰ কি হব এনাৰ হব পূৰণ কৰিব লাগিব কিন্তু দিব নালাগে আমি ইয়াৰ পৰা গম পাইছো যে আৰু এটা লাগিব পূৰণ অৱস্থাত লাগিব তাৰমানে তোমালোকে যদি চেক কৰিব খোজা এই ওৱান দিয়ে এই সংখ্যাটো পূৰণ কৰিবা পূৰণ কৰি যি সংখ্যাটো পাবা তাৰ আকৌ তোমালোকে এইদৰে নিৰ্ণয় কৰিবা তেতিয়া দেখা পাবা ফাইভ দুটা ফাইভৰ ল'ব আৰু দুটা আৰু তাৰ বৰঙল নিৰ্ণয় কৰিব পৰা যাব টু নম্বৰ ইয়াতে আছে ওৱান জিৰ' জিৰ' এইট এতিয়া ওৱান জিৰ' জিৰ' এইট ইয়াৰ আমি মৌলিক উৎপাদক বিলাক আকৌ নিৰ্ণয় কৰিব লাগিব ওৱান জিৰ' জিৰ' এইট দুই দি হৰণ যাব টু ইন টু ফাইভ টেন জিৰ' ফ'ৰ হ'ব টু দি টু ফাইভ টু হ'ব টু দি থ্ৰী দি আমি কি পালো এক দুই তিনি চাৰি চাৰিটা দুই দুটা তিনি আৰু এটা সাত আমি লিখিব লাগিব টু ইনু টু ইন টু ইন টু ইন থ্ৰী ইনটো ছেভেন এতিয়া চোৱা আমি চাম যে এইটো যোৰা যোৰা হিচাপে জোৰ জোৰ হিচাপে আছেনে নাই যেনে ইয়াতে দুটা টু আছে দুটা টু আছে মানে যুগ্ম হিচাপে আছে দুটা তিনি আছে কিন্তু দেখা পাইছোঁ এটা ছেভেন আছে গোটেইকেইটা এনেকৈ জোৰ হিচাপে থাকিলেহেঁতেন এইটো পূৰ্ণবৰ্গ হ'লহেঁতেন এইটো এটা জোৰ হিচাপে নাই তাৰমানে এইটো পূৰ্ণবৰ্গ নহয় তেতিয়াহ'লে এইটো পূৰ্ণবৰ্গ হব এইটো পূৰ্ণবৰ্গ হোৱা মানে কি একচুৱেলি এইটো পূৰ্ণবৰ্গ হয় ইয়াতে পূৰণ কৰা মানে ইয়াতে পূৰণ কৰা একে কথা হয় তাৰমানে গম পালো ছেভেনেৰে পূৰণ কৰিব লাগিব এনচাৰ হব আটাইতকৈ সৰু সংখ্যা ছেভেন জি টুৰে ইয়াক পূৰণ কৰিলে সংখ্যাটো পূৰ্ণবৰ্গ হ'ব গতিকে মৌলিক উৎপাদন যদি ফাইন কৰোঁ টু জিৰ' টু এইট যুগ্ম সংখ্যা গতিকে দুই দি যাব ওৱান জিৰ' ওৱান ফ'ৰ এগেইন দুই দি যাব ফাইভ জিৰ' ছেভেন এতিয়া থ্ৰী দি যাব থ্রি ওয়ান সিক্স নাইন তারপর থার্টিন দিয়ে যাব থার্টিন তো আমি পালু দুটা টু টু ইন্টু টু এটা থ্রি তারপিছ দুটা থার্টিন এটি আমি সাম জোড়া হিসাবে আসে না নাই দুটা আছে আছে কিন্তু তিনি এটা আছে তার মানে

এইট ফোর এগেন দুই দিয়ে যাব ওয়ান নাইন টু এগন দুই দিয়ে যাব নাইন সিক্স এগেন দুই দিয়ে যাব ফোর এইট এগেন দুই যাব টোয়েন্টি ফোর দুই দিয়ে যাব টুয়েলভ এগেন দুই এগেন দুই তো আমি এক দুই তিন চারি পাঁচ ছয় সাত আট আটটা দুই আমি লিখিম টু ইণ্টু টু ইনু টু ইণ্টু টু ইনু টু ইনু টু ইন টু ইনু টু ইন থ্ৰী চাই যোৱা এতিয়া দুই এক যোৰ দুই যোৰ তিনিযোৰ চাৰি জোৰ মানে দুইবিলাক যোৰা হিচাপে আছে তিনি এটা আছে তিনি এটা আছে মানে সেইটো পূৰ্ণবৰ্গ নহয় পূৰ্ণবৰ্গ যদি কৰিব লাগে আৰু এটা তিনি লাগিব মানে ইয়াতে তিনি পূৰণ কৰা মানে এই সংখ্যাটোৰ লগত পূৰণ কৰা আৰু এটা তিনি লাগিব তো আমি এন্সাৰ কি পালোঁ যদি আমি এই সংখ্যাটো পূৰ্ণবৰ্গ কৰিব লাগে আঠাতক সংখ্যা তিনিৰে পূৰণ কৰিব লাগিব গতিকে এনচাৰ হ'ব থ্ৰী ইয়াতে কিন্তু পূৰণ চিন দিব নালাগে মই জাষ্ট তোমালোকক দেখুৱাবৰ কাৰণে দিছোঁ ডেছ ডেছ ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবা যদি ভাল লাগিছে লাইক কৰিবা বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ